নমস্কার বন্ধু বান্ধবীসকল, ইলিফ নলেজৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি আমি পুনৰ আলোচনা কৰিম ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ওপৰত 15টা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিবোৰ প্ৰশ্ন প্ৰায় গুৱাহাটী ইউনিভাৰ্চিটি বিএড এণ্ট্ৰেন্সত সুধিয়ে থাকে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি এইটো ভিডিঅ' নতুনকৈ চাই আছে তো আগৰ পাৰ্টবোৰ চাই ল'ব, ডিছক্ৰিপশ্যনত এইবোৰৰ লিংক পাই যাব। তো বলক আমি ভিডিওটো আৰম্ভ কৰোঁ। তো আজিৰ প্ৰথম প্ৰশ্নটো সোধা হৈছে, হাউ মানি পাৰ্টছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ইয়াত কৈছে ভাৰতীয় সংবিধানত কিমানটা পাৰ্ট আছে বা কিমানটা পাৰ্টত ভাগ কৰা হয়। তো ইয়াত আপোনালোকৰ চাইড অপশ্যন দিছে, অপশ্যন এ দি আছে 23, অপশ্যন বি দি আছে 12, অপশ্যন চি দি আছে 368 আৰু অপশ্যন ডি দি আছে 22। তো আশা কৰোঁ এইটো প্ৰশ্নৰ উত্তৰ সকলোৱে জানে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 22। ভাৰতীয় সংবিধানক 22টা ভাগত ভাগ কৰা হয়। তো বলক এতিয়া আমি ইয়াৰে দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে দ্বিতীয় প্ৰশ্নটোত সোধা হৈছে, হাউ মানি শ্বেডিউলছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ভাৰতীয় সংবিধানত কিমানটা শ্বেডিউল আছে বুলি ইয়াত সোধা হৈছে। তো ইয়াত আপোনালোকক চাইড অপশ্যন দিছে, অপশ্যন এ দি আছে 11, অপশ্যন বি দি আছে 24, অপশ্যন চি দি আছে 12 আৰু অপশ্যন ডি দি আছে 21। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 12। ভাৰতীয় সংবিধানত 12টা অৰ্থাৎ 12টা শ্বেডিউল আছে। তো বলক এতিয়া আমি তৃতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে তৃতীয় প্ৰশ্নটোত সোধা হৈছে, হাউ মানি আৰ্টিকলছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ভাৰতীয় সংবিধানত কিমানটা আৰ্টিকল আছে। তো ইয়াত আপোনালোকৰ চাইড অপশ্যন দিছে, অপশ্যন এ দি আছে 395, অপশ্যন বি দি আছে 396, অপশ্যন চি দি আছে 495 আৰু অপশ্যন ডি দি আছে 295। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 395। ভাৰতীয় সংবিধানত 395টা আৰ্টিকল আছে। তো বন্ধু বান্ধৱীসকল, বলক আমি এতিয়া ইয়াৰে চতুৰ্থ প্ৰশ্নটোলৈ আগবাঢ়ো। চতুৰ্থ প্ৰশ্নটোত সোধা হৈছে, হুইজ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৰিলেটেড টু ফাণ্ডামেণ্টেল ৰাইটছ। ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানৰ কোনটো অংশ বা কোনটো পাৰ্ট মৌলিক অধিকাৰৰ লগত সম্পৰ্কিত। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে 2nd, অপশ্যন বি দি আছে 12th, অপশ্যন চি দি আছে 3rd আৰু অপশ্যন ডি দি আছে 4th। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 3rd। ভাৰতীয় সংবিধানৰ তৃতীয় ভাগটোত বা তৃতীয় অংশটোত মৌলিক অধিকাৰৰ বিষয়ে বৰ্ণনা দিয়া আছে। তো বলক বন্ধু বান্ধৱীসকল, এতিয়া আমি 5নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে 5নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হাউ মানি ফাণ্ডামেণ্টেল ৰাইটছ আৰ মেনশ্যন ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানত কিমানটা মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি হৈছে 6, অপশ্যন বি দি হৈছে 11, অপশ্যন চি দি হৈছে 7 আৰু অপশ্যন ডি দি হৈছে 5। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 6। ইয়াতে আপোনালোকক কৈ থৈ দিওঁ, আগতে আমাৰ মৌলিক অধিকাৰ আছিলে 7টা, কিন্তু মৌলিক অধিকাৰৰ পৰা সম্পত্তিৰ অধিকাৰটো নাইকিয়া কৰি দিয়া হৈছে, যাৰ কাৰণে এতিয়া আমাৰ সংবিধানত মৌলিক অধিকাৰ হিচাপে 6টা উল্লেখ আছে। তো বলক এতিয়া আমি ইয়াৰ 6নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 6নম্বৰ প্ৰশ্নটোত সোধা হৈছে, ফাণ্ডামেণ্টেল ৰাইটছ ইজ টেকেন ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাউণ্ট্ৰি। ইয়াত সোধা হৈছে আমাৰ যিবোৰ মৌলিক অধিকাৰ আছে এইবোৰৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা অনা হৈছে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি হৈছে USA, অপশ্যন বি দি হৈছে ফ্ৰান্স, অপশ্যন চি দি হৈছে চাইনা আৰু অপশ্যন ডি দি হৈছে ইউনাইটেড কিংডম। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ USA। আমাৰ ভাৰতীয় সংবিধানত USAৰ পৰাই এই ধাৰণাটো অনা হৈছে। তো বলক এতিয়া আমি ইয়াৰে 7নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 7নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হুইচ ৰাইট হেজ বিন ৰিমুভড ফ্ৰম ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড কনভাৰ্টেড টু চিম্পল লিগেল ৰাইট। তো ইয়াত সোধা হৈছে কোনটো অধিকাৰক মৌলিক অধিকাৰৰ পৰা আঁতৰ কৰি দিয়া হৈছে আৰু এইটোক চিম্পল লিগেল ৰাইট অৰ্থাৎ সাধাৰণ যিটো অধিকাৰ সেইটোলৈ পৰিৱৰ্তন কৰা হৈছে বা কনভাৰ্ট কৰা হৈছে। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে ৰাইট টু ইকুৱালিটি, অপশ্যন বি দি আছে ৰাইট টু ফ্ৰীডম, অপশ্যন চি দি আছে ৰাইট টু প্ৰপাৰ্টি আৰু অপশ্যন ডি দি আছে ৰাইট টু এক্সপ্লইটেশ্যন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰাইট টু প্ৰপাৰ্টি। সম্পত্তিৰ অধিকাৰটো আমাৰ আগতে মৌলিক অধিকাৰ আছিলে, কিন্তু এতিয়া এইটো এটা সাধাৰণ অধিকাৰ কৰি দিয়া হৈছে। তো বলক এতিয়া আমি ইয়াৰে 8নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 8নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হুইচ ৰাইট ৱাজ ডিছক্ৰাইবড বাই ডক্টৰ বি আৰ আম্বেদকাৰ এজ দ্য হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউশ্যন। ইয়াত কোৱা হৈছে যে ডক্টৰ বি আৰ আম্বেদকাৰে কোনটো অধিকাৰক দ্য হাৰ্ট এণ্ড চ'ল অফ কনষ্টিটিউশ্যন বুলি বৰ্ণনা কৰিছিলে। তো ইয়াত আপোনালোক চাইড অপশ্যন দিছে, অপশ্যন এ দি আছে ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ, অপশ্যন বি দি আছে ৰাইট টু ফ্ৰীডম, অপশ্যন চি দি আছে ৰাইট টু প্ৰপাৰ্টি আৰু অপশ্যন ডি দি আছে ৰাইট টু এক্সপ্লইটেশ্যন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ। সংবিধান সংশোধনৰ যি অধিকাৰ সেইটোকেই তেখেতে দ্য হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউশ্যন বুলি বৰ্ণনা কৰিছিলে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰে 9নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে 9নম্বৰ প্ৰশ্নটোত সোধা হৈছে, দ্য প্ৰেচিডেণ্ট হেজ দ্য পাৱাৰ টু কনচাল্ট দ্য সুপ্ৰিম কোৰ্ট আণ্ডাৰ আৰ্টিকল। ইয়াত সোধা হৈছে তলত দিয়া
যিবোৰ আৰ্টিকেলৰ বিষয়ে দিয়া আছে এইবোৰৰ ভিতৰত কোনটো আৰ্টিকেল অনুসৰি আমাৰ প্ৰেচিডেণ্টে সুপ্ৰিম কোৰ্টক কনচাল্ট কৰিব পাৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াত আপোনাৰ চাইড অপশ্যন দিছে অপশ্যন ই দি হৈছে আৰ্টিকেল 45, অপশ্যন বি দি হৈছে আৰ্টিকেল 143, অপশ্যন চি দি হৈছে আৰ্টিকেল 21 আৰু অপশ্যন ডি দি হৈছে আৰ্টিকেল 144। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আৰ্টিকেল 143। এই আৰ্টিকেলত আমাৰ প্ৰেচিডেণ্টক দিয়া এটা বিশেষ পাৱাৰৰ বিষয়ে উল্লেখ কৰা আছে, যিটো পাৱাৰৰ দ্বাৰা আমাৰ প্ৰেচিডেণ্টে সুপ্ৰিম কোৰ্টক কনচাল্ট কৰিব পাৰে। তো বলক এতিয়া আমি ইয়াৰ 10 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰ 10 নম্বৰ প্ৰশ্নটোত সোধা হৈছে দ্য এছাম পঞ্চায়ত এক্ট কাম ইন টু ফৰ্চ, অৰ্থাৎ আমাৰ যি অসম পঞ্চায়ত আইন আছিলে সেইটো কেতিয়া কাৰ্যকৰী হৈছিলে? তো ইয়াত আপোনালোকক চাইড অপশ্যন দিছে অপশ্যন ই দি হৈছে 4 জানুৱাৰী 1994, অপশ্যন বি দি হৈছে 5 জুলাই 1995, অপশ্যন সি দি হৈছে 5 মে 1994, আৰু অপশ্যন ডি দি হৈছে 5 মে 1995। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 5 মে 1994। তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি ইয়াৰে 11 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰ 11 নম্বৰ প্ৰশ্নটোত সোধা হৈছে গভৰ্ণৰ অফ এ ষ্টেট কমপ্লিটলি ৰিচপনচিবল টু, তো ইয়াত সোধা হৈছে আমাৰ যিবোৰ ৰাজ্যপাল থাকে প্ৰত্যেকটো ৰাজ্যৰে, তো এই ৰাজ্যপালজন কাৰ প্ৰতি সদায় দায়বদ্ধ থাকিব লাগে বা কাক সদায় জবাব দিবলৈ বাধ্য থাকিব লাগে? তো ইয়াত আপোনালোকৰ চাইড অপশ্যন দিছে অপশ্যন ই দি হৈছে চিফ মিনিষ্টাৰ, অপশ্যন বি দি হৈছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অপশ্যন চি দি হৈছে চিফ জাষ্টিছ আৰু অপশ্যন ডি দি হৈছে পাৰ্লিয়ামেণ্ট। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অৰ্থাৎ ভাৰতৰ যি ৰাষ্ট্ৰপতি তাক সদায় জবাব দিব লাগে আমাৰ গভৰ্ণৰজনে। তো বলক এতিয়া আমি ইয়াৰে 12 নম্বৰ প্ৰশ্নটোলৈ আগবাৰোঁ। তো ইয়াৰে 12 নম্বৰ প্ৰশ্নটোত সোধা হৈছে হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন এভলুইষ্ট আনটাচেবিলিটি, আমাৰ যি অস্পৃশ্যতা সেইটো কোনটো আৰ্টিকলৰ দ্বাৰা বৰ্জন কৰা হৈছে? তো ইয়াত আপোনালোকক চাইড অপশ্যন দিছে অপশ্যন এ দি হৈছে আৰ্টিকল 18, অপশ্যন বি দি হৈছে আৰ্টিকল 17, অপশ্যন চি দি হৈছে আৰ্টিকল 368 আৰু অপশ্যন ডি দি হৈছে আৰ্টিকল 22। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আৰ্টিকল 17। আৰ্টিকল 17ৰ দ্বাৰাই আনটাচেবিলিটি এইটোক এভলুইষ্ট কৰা হৈছে। তো বলক এতিয়া আমি ইয়াৰে 13 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে 13 নম্বৰ প্ৰশ্নটোত সোধা হৈছে হোৱাট ইজ দ্য নেম অফ হুইল ইন দ্য ইণ্ডিয়ান নেশ্যনেল ফ্লেগ, আপোনালোকে নিশ্চয় গমেই পায় আমাৰ যি জাতীয় পতাকা আছে তাৰে মাজত এটা চক্ৰ দিয়া আছে, তো এই চক্ৰটোৰ নাম কি? ইয়াত আপোনালোকক চাইড অপশ্যন দি আছে অপশ্যন ই দি হৈছে পৰমবীৰ চক্ৰ, অপশ্যন বি দি হৈছে সুদৰ্শন চক্ৰ, অপশ্যন চি দি আছে অশোক চক্ৰ আৰু অপশ্যন ডি দি হৈছে নন অফ দিছ, অৰ্থাৎ এইবোৰৰ এটাও নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অশোক চক্ৰ, আপোনালোকে সকলোৱে নিশ্চয় জানে। তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি ইয়াৰ 14 নম্বৰ প্ৰশ্নটোলৈ। ইয়াৰে 14 নম্বৰ প্ৰশ্নটোত সোধা হৈছে হাউ মানি স্পক্স আৰ দেয়াৰ ইন দ্য অশোক হুইল ইন দ্য ইণ্ডিয়ান নেশ্যনেল ফ্লেগ, ইয়াত সোধা হৈছে আমাৰ যি জাতীয় পতাকাৰ মাজৰ যি অশোক চক্ৰ আছে তাৰে কিমানটা দণ্ড আছে? তো ইয়াত আপোনাক চাৰিটা অপশ্যন দিছে অপশ্যন এ দি হৈছে 26, অপশ্যন বি দি হৈছে 27, অপশ্যন চি দি হৈছে 24 আৰু অপশ্যন ডি দি হৈছে 32। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 24, আমাৰ অশোক চক্ৰ মুঠ 24টা স্পোক্স বা দণ্ড আছে। তো বলক এতিয়া আমি ইয়াৰ 15 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে 15 নম্বৰ প্ৰশ্নটোত সোধা হৈছে আণ্ডাৰ হুইচ আৰ্টিকল দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ এমেণ্ডমেণ্টেড, অৰ্থাৎ ইয়াত কোৱা হৈছে যে কোনটো আৰ্টিকল অনুসৰি আমাৰ ভাৰতীয় সংবিধানখনক সংশোধন কৰিব পাৰি। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে অপশ্যন এ দি হৈছে আৰ্টিকল 21A, অপশ্যন বি দি হৈছে আৰ্টিকল 45, অপশ্যন চি দি হৈছে আৰ্টিকল 368A আৰু অপশ্যন ডি দি হৈছে আৰ্টিকল 360। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো এইটো প্ৰশ্নৰ উত্তৰ নিশ্চয় সকলোৱে জানে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আৰ্টিকল 368A। তো বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিল আজিৰ আলোচ্য বিষয়। আপোনালোকৰ প্ৰয়োজন অনুসৰি ইয়াৰে পৰা প্ৰশ্নবোৰ আপোনালোকৰ টকা বহীত লিখি ল'ব। গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যদি আপুনি বি এড কৰিব বিচাৰিছে তেনেহ'লে এনেকুৱা কুৱেশ্যনবোৰ প্ৰায়ে সুধিয়ে থাকে, তো এইবোৰ কুৱেশ্যন আপোনালোক চাবই লাগিব। তো বন্ধু বান্ধৱীসকল ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইটো ভিডিঅ' যদি আপুনি প্ৰথম চাইছে তেনেহ'লে ইয়াৰে আগৰ পাৰ্টবোৰ আপুনি যদি চাব বিচাৰে তেনেহ'লে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাই যাব, তাতে গৈ আপোনালোকে ৰিলেটেড ভিডিঅ'বোৰ চাব পাৰিব। তো বন্ধু বান্ধৱীসকল আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।